নমস্কাৰ মুহূৰ্তত দিব বিচাৰিছোঁ অত্যন্ত গুৰুত্বপূৰ্ণ খবৰ গুৱাহাটীত আৰম্ভ হৈছে ফ্লাড জেহাদ এইবাৰ মুখ্যমন্ত্ৰীগৰাকীয়ে গুৰুত্বপূৰ্ণ মন্তব্য কৰা পৰিলক্ষিত হৈছে গুৱাহাটীত সঘনেই সংঘটিত হোৱা কৃত্ৰিম বানক লৈ বিস্ফোৰক মন্তব্য কৰিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই মুখ্যমন্ত্ৰীৰ তৰফৰ পৰা উল্লেখ কৰিছে গুৱাহাটীত ফ্লাড জেহাদ কোনে আৰম্ভ কৰিছে এই মুহূৰ্তত মুখ্যমন্ত্ৰীয়ে কি কৈছিল গুৱাহাটীৰ কৃত্ৰিম বান সন্দৰ্ভত এই মুহূৰ্তত জনাৰ চেষ্টা কৰিম ব্ৰেকিং নিউজ গুৱাহাটীৰ বানক লৈ বিস্ফোৰক মন্তব্য কৰিছে ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই USTMৰ স্বত্বাধিকাৰীয়ে আৰম্ভ কৰিছে ফ্লাড জেহাদ ভূমি জেহাদৰ দৰে কাৰ্যকৰী কৰিছে USTMৰ স্বত্বাধিকাৰীয়ে আৰু অসম ধ্বংসৰ বাবে এই পদক্ষেপ লৈছে USTMৰ কৰ্তৃপক্ষই মুখ্যমন্ত্ৰীগৰাকীয়ে গুৰুত্বপূৰ্ণ মন্তব্য কৰা পৰিলক্ষিত হৈছে জেহাদ নোহোৱা হলে এনেদৰে পাহাৰ ধ্বংস নকৰিলেহেঁতেন ছেটেলাইটত ধৰা পৰিছে পাহাৰ ধ্বংসৰ সমগ্ৰ দৃশ্য ২৪ৰ ভিতৰত পাহাৰ কাটি শেষ কৰিব USTMে আৰু USTMৰ বাবে গুৱাহাটীত কৃত্ৰিম বানৰ সমস্যা হৈছে বুলি মুখ্যমন্ত্ৰীয়ে কৈছে গুৱাহাটীত কৃত্ৰিম বানৰ বাবে মূলতঃ জগৰীয়া USTM গুৱাহাটীৰ ছাত্ৰ ছাত্ৰী অধ্যাপক অধ্যাপিকাই USTMলৈ যোৱা বাদ দিলে বন্ধ হ'ব কৃত্ৰিম বান ব্যৱসায় কৰিছে মেঘালয়ত ধ্বংস হৈছে অসম আৰু গুৱাহাটীৰ কৃত্ৰিম বানক লৈ বিস্ফোৰক মন্তব্য কৰিছে এবাৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই মুখ্যমন্ত্ৰীৰ তৰফৰ পৰা কোৱা হৈছে USTMৰ বাবেই গুৱাহাটীত সৃষ্টি হৈছে কৃত্ৰিম বানপানীৰ আৰু মেঘালয়ত ব্যৱসায় কৰি USTM কৰ্তৃপক্ষই অসম ধ্বংস কৰিছে বুলি মন্তব্য কৰিছে মুখ্যমন্ত্ৰীগৰাকীয়ে অত্যন্ত গুৰুত্বপূৰ্ণ খবৰ এই মুহূৰ্তত জনোৱাৰ চেষ্টা কৰিছোঁ USTM কৰ্তৃপক্ষৰ বিৰুদ্ধে মুখ্যমন্ত্ৰীগৰাকীয়ে ডাঙৰ মন্তব্য কৰা পৰিলক্ষিত হৈছে মুখ্যমন্ত্ৰীৰ মন্তব্য আছে এই মুহূৰ্তত পোনে পোনে মন্তব্য শুনাম এৰিয়াটো আৰু গোটেই যোৰাবাটৰ টাইম ল্যাপস ডাটা ফ্ৰম 2008 কেনেকৈ পাহাৰখন পৰিৱৰ্তন হৈছে মই গোটেইটো দেখাই দিছোঁ আৰু 2024ত ই একদম আমাৰ শব্দটো ভাল নহয় কিন্তু এখন নাঙঠ পাহাৰত পৰিণত হৈছে এইটো মই আৰু এইটো স্যাটেলাইটৰ ডাটা এইটো মই ইয়াতে এখন দি থৈ দিছোঁ আপোনালোকে চাব পাৰিব আৰু সনবিলাকো দিয়া আছে প্ৰত্যেকটো সনত কেনেকৈ পৰিৱৰ্তন হৈছে এই গোটেই গ্ৰীণটো এনেকৈ পাহাৰটো ভাঙি ভাঙি গৈ আছে ইয়াত আপোনালোকে নিজেও চাই ল'ব পাৰিব এইটো কোনোবাই অলপ আগবাঢ়িলে মোৰ স্যাটেলাইট ডাটাটো নলৈ স্যাটেলাইট ডাটা কিনিবও পায় চ' ইউ কেন প্ৰকিউৰ অলছ' আৰু মইতো ভাবোঁ যে USTMৰ মালিকে এটা জেহাদে আৰম্ভ কৰিছে আমি যেটো ল্যান্ড জেহাদ বুলি কওঁ তেওঁ এটা ফ্লাড জেহাদে আৰম্ভ কৰিছে অসমৰ ওপৰত নহলে ইমান নিৰ্দয়ভাৱে কোনেও কাটিব নোৱাৰে পাহাৰ কোনো প্ৰকৃতিক ভাল পোৱা মানুহে বিশেষকৈ শিক্ষানুষ্ঠানে ইমান বেয়াকৈ কাটিব নোৱাৰে এইটো এটা মইতো জেহাদ বুলিয়ে কওঁ এক প্ৰকাৰ মোক কোনোবাই ভাল পায় বেয়া পায় আৰু উপায় নাই কিন্তু এইটো এটা ডেলিবাৰেট বুলিও মই বিশ্বাস কৰোঁ কাৰণ নহলে পাহাৰখন ৰাখিও ধুনীয়াকৈ আৰ্কিটেক্ট মাটি গছ গছনি ৰাখিও বিল্ডিং বনাব পাৰি ড্ৰেনেজ কৰিব পাৰে ধুনীয়াকৈ গছ গছনিৰ মাজত আশ্ৰম টাইপ বনাব পাৰি বিভিন্ন ধৰণে আজিকালি হিলছতো শিক্ষানুষ্ঠান হোৱাৰ আৰ্কিটেক্ট আছে তেওঁতো আৰ্কিটেক্ট ইউজ কৰা নাই খালি বুলডোজাৰ লগাই ধাৰ মাটিবোৰ কাটি দিছে আৰু চান্স লৈছে মেঘালয় কিন্তু কামটো হল অসমৰ ল'ৰা ছোৱালীবিলাকে পঢ়ে কালিৰ পৰা যদি গুৱাহাটী ল'ৰা ছোৱালীবিলাকে পঢ়া বাদ দি দিয়ে আৰু গুৱাহাটীৰ অধ্যাপক অধ্যাপিকাসকল যদি তাত যোৱা বাদ দি দিয়ে তেতিয়া গুৱাহাটীৰ কৃত্ৰিম বানপানীও তাতে খতম হৈ যাব বস্তুটো বনাই লৈছে মেঘালয়ত ব্যৱসায়টো অসমৰ ওপৰতে নিৰ্ভৰশীল মেঘালয়তো ষ্টুডেণ্ট তাত কোনো নপঢ়ে হাৰ্ডলি 10%ও নপঢ়ে ময়ো দেখা নাছিলোঁ কিবা এখন ফাংচন পাতোতে মইতো আচৰিতে হৈ গ'লোঁ প্ৰথম তাৰ পিছত আকৌ মেডিকেল বুলি যোৱা 2 বছৰত মইতো 3 বছৰ আগত গৈছিলোঁ 2 বছৰততো আৰু বগৰাই দিলে
কাৰণে আৰু এইটো ছেটেলাইট ডাটা তেওঁ না কৈতো লাভ নাই আৰু ছেটেলাইটটো পিকচাৰটোতো আৰু মই বনাব নোৱাৰোঁ 2011 চনত 2011-10 ফটোটো মই বনাব নোৱাৰোঁ ছেটেলাইটত মই USTMৰ এৰিয়াটো আৰু গোটেই যোৰাবাটৰ টাইম লেপছ ডাটা ফ্ৰম 2008 কেনেকৈ পাহাৰখন পৰিৱৰ্তন হৈছে মই গোটেইটো দেখাই দিছোঁ আৰু 2024ত ই একদম আমাৰ শব্দটো ভাল নহয় কিন্তু এখন নাঙঠ পাহাৰত পৰিণত হৈছে এইটো মই আৰু এইটো ছেটেলাইটৰ ডাটা এইটো মই ইয়াতে এখন দি থৈ দিছোঁ আপোনালোকে চাব পাৰিব আৰু চনবিলাকো দিয়া আছে প্ৰত্যেকটো চনত কেনেকৈ পৰিৱৰ্তন হৈছে এই গোটেই গ্ৰীণটো এনেকৈ পাহাৰটো ভাঙি ভাঙি গৈ আছে ইয়াত আপোনালোকে নিজেও চাই ল'ব পাৰিব এইটো কোনোবাই অলপ আগবাঢ়িলে মোৰ ছেটেলাইট ডাটাটো নলৈ ছেটেলাইট ডাটা কিনিবও পায় চ' ইউ কেন প্ৰকিউৰ অলছ' আৰু মইতো ভাবোঁ যে USTMৰ মালিকে এটা জেহাদে আৰম্ভ কৰিছে আমি যিটো লেণ্ড জেহাদ বুলি কওঁ তেওঁ এটা ফ্লাড জেহাদে আৰম্ভ কৰিছে অসমৰ ওপৰত নহ'লে ইমান নিৰ্দয়ভাৱে কোনেও কাটিব নোৱাৰে পাহাৰ কোনো প্ৰকৃতিক ভাল পোৱা মানুহে বিশেষকৈ শিক্ষানুষ্ঠানে ইমান বেয়াকৈ কাটিব নোৱাৰে এইটো এটা মইতো জেহাদ বুলিয়ে কওঁ এক প্ৰকাৰ মোক কোনোবাই ভাল পায় বেয়া পায় আৰু উপায় নাই কিন্তু এইটো এটা ডেলিবাৰেট বুলিও মই বিশ্বাস কৰোঁ কাৰণ নহ'লে পাহাৰখন ৰাখিও ধুনীয়াকৈ আৰ্কিটেক্ট মাতি গছ গছনি ৰাখিও বিল্ডিং বনাব পাৰি ড্ৰেইনেজ কৰিব পাৰে ধুনীয়াকৈ গছ গছনিৰ মাজত আশ্ৰম টাইপ বনাব পাৰি বিভিন্ন ধৰণে আজিকালি হিলছতো শিক্ষানুষ্ঠান হোৱাৰ আৰ্কিটেক্ট আছে তেওঁতো আৰ্কিটেক্ট ইউজ কৰা নাই খালি বুলডোজাৰ লগাই ধাৰাত ধাৰ মাটিবোৰ কাটি দিছে আৰু চান্স লৈছে মেঘালয় কিন্তু কামটো হ'ল অসমৰ ল'ৰা ছোৱালীবিলাকে পঢ়ে কালিৰ পৰা যদি গুৱাহাটীৰ ল'ৰা ছোৱালীবিলাকে পঢ়া বাদ দি দিয়ে আৰু গুৱাহাটীৰ অধ্যাপক অধ্যাপিকাসকল যদি তাত যোৱা বাদ দি দিয়ে তেতিয়া গুৱাহাটীৰ কৃত্ৰিম বানপানীও তাতে খতম হৈ যাব বস্তুটো বনাই লৈছে মেঘালয়ত ব্যৱসায়টো অসমৰ ওপৰতে নিৰ্ভৰশীল মেঘালয়তো ষ্টুডেণ্ট তাত কোনো নপঢ়ে হাৰ্ডলি 10%ও নপঢ়ে ময়ো দেখা নাছিলোঁ কিবা এখন ফাংচন পাতোঁতে মইতো আচৰিতে হৈ গ'লোঁ প্ৰথম তাৰপিছত আকৌ মেডিকেল বুলি যোৱা 2 বছৰত মইতো 3 বছৰ আগত গৈছিলোঁ 2 বছৰততো আৰু বগৰাই দিলে কাৰণে আৰু এইটো ছেটেলাইট ডাটা তেওঁ না কৈতো লাভ নাই আৰু ছেটেলাইটটো পিকচাৰটোতো আৰু মই বনাব নোৱাৰোঁ 2011 চনত 2011-10 ফটোটো মই বনাব নোৱাৰোঁ ছেটেলাইটত মই USTMৰ